নমস্কাৰ, পুনৰ মই আহিলোঁ আপেলৰ পিঠাৰ এটা ৰেচিপি লৈ। এই ৰেচিপিটোৰ কাৰণে তিনিটা মই আপেল ল'লোঁ। তাৰপিছত আপেলকেইটাৰ মই বাকলিখিনি গুচাই ল'লোঁ। বাকলিখিনি গুচাই লৈ আপেলকেইটা মই পুনৰ ধুই ল'লোঁ। এতিয়া মই চিপচাৰত আপেলকেইটা গ্ৰেট কৰি ল'ম। সেয়ে এখন চিপচাৰ লৈ ডাঙৰ ফুটাখিনিৰে মই আপেলখিনি গ্ৰেট কৰিবলৈ ধৰিলোঁ। আপেলকেইটা মোৰ গ্ৰেট কৰি লোৱা হৈ গ'ল। আপেলকেইটা গ্ৰেট কৰি লোৱা হোৱাৰ পিছত মই গেছত এটা পেন উঠাই দিলোঁ। তাৰপিছত পেনটো গৰম হোৱাত গ্ৰেট কৰি লোৱা আপেলখিনি ইয়াত মই লৈ ল'লোঁ। আপেলখিনি লৈ মই ভালদৰে লৰাই দিলোঁ। ভালদৰে লৰাই দি গেছৰ ফ্লেমটো মই মিডিয়াম হাই কৰি ল'লোঁ। আৰু মিডিয়াম চামুচ এখনেৰে ফ্ৰেছ ৰুকি লোৱা নাৰিকল দুচামুচ ইয়াত মই লৈ ল'লোঁ। নাৰিকলখিনি লৈ এইখিনি মই ভালদৰে লৰাই দিলোঁ। অকণমান টাইম এনেকৈ লৰাই লৰাই ভজাৰ পিছত নাৰিকল লোৱা চামুচখনেৰে এচামুচ ইয়াত মই চেনি ল'লোঁ। চেনিখিনি লোৱাৰ পিছত এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। আৰু গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ল'লোঁ। আৰু মিডিয়াম ফ্লেমতে এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। এনেকৈ মিডিয়াম ফ্লেমতে লৰাই লৰাই 2-3 মিনিটমান ভজাৰ পিছত আপেলখিনিৰ কেঁচা কেঁচা ভাৱ গৈ অকণমান কালাৰটো চেঞ্জ হৈ আহিল। আৰু আপেলখিনি পেনখনত থপকোৱালৈকে মই 1-1.5 মিনিটমান ভাজি থাকিলোঁ। এনেকৈ 1-1.5 মিনিটমান ভজাৰ পিছত আপেলখিনি লাহে লাহে থোপ খাবলৈ ধৰিলে। মোটামুটি মোৰ আপেলখিনি নমাব পৰা হৈ গ'ল। সেয়ে মিডিয়াম চামুচখনেৰে ইয়াত 2 চামুচ মই মিল্ক পাউডাৰ লৈ ল'লোঁ। মিল্ক পাউডাৰখিনি লৈ মই গেছৰ ফ্লেমটো হাই কৰি ল'লোঁ। আৰু আপেলখিনি মই ভালদৰে লৰাই দিলোঁ। ভালদৰে লৰাই দিয়াৰ পিছত পুনৰ ইয়াত 1 চামুচ মিল্ক পাউডাৰ ল'লোঁ। তাৰপিছত লৰাই দি এইখিনি মই অকণমান টাইম ভাজি ল'লোঁ। আৰু গোট খাই অহাত গেছৰ ফ্লেমটো অফ কৰি ইয়াত মই 1/2 চামুচ ইলাচীৰ গুড়ি লৈ ল'লোঁ। ইলাচীৰ গুড়িখিনি লৈ এইখিনি মই ভালদৰে মিহলি কৰি ল'লোঁ। মই 2 টকীয়া 3 পেকেট এভৰিডে পাউডাৰ ইয়াত ইউজ কৰিছোঁ। তাৰপিছত এটা বাউলত নমাই এইখিনি ঠাণ্ডা হ'বলৈ দিলোঁ। আপেলখিনি ভাজিবলৈ মোক মোটামুটি 5 মিনিটমান সময়ৰ প্ৰয়োজন হ'ল। গেছৰ ফ্লেম হাইত ৰাখি সেই পেনখনকে ধুই পুনৰ মই উঠাই দিলোঁ। তাৰপিছত মিডিয়াম কাপ এটাৰে মই ইয়াত 1 কাপ পানী ল'লোঁ। আৰু 1/4 চামুচ ইয়াত মই নিমখ ল'লোঁ। পানীখিনি অকণমান গৰম হ'বলৈ ধৰাত এইখিনি মই লৰাই দিলোঁ। পানীখিনি উতলিবলৈ ধৰাত ইয়াত মই ঘৰতে খুন্দি লোৱা ভাত খোৱা চাউলৰ 2 কাপ চাউলৰ গুড়ি লৈ ল'লোঁ। চাউলৰ গুড়িখিনি লৈ এইখিনি মই ঢাকনি মাৰি দিলোঁ। 1-1.5 মিনিটমান ঢাকনি মাৰি ৰখাৰ পিছত গেছৰ ফ্লেমটো মই অফ কৰি ল'লোঁ। আৰু ঢাকনি গুচাই এইখিনি মই ভালদৰে লৰাই দিলোঁ। লৰাই দি উঠি মই এটা বাউলত চাউলৰ গুড়িখিনি নমাই ল'লোঁ। বাউলটোত নমাই লৈ চুবৰ পৰা গৰম থাকোঁতে এইখিনি মই আটা মঠাৰ নিচিনাকৈ উঠিবলৈ ধৰিলোঁ। এনেকৈ মতি থাকোঁতে অকণমান ঢিলা যেন পাই অকণমান মই মোটামুটি 1 চামুচমান চাউলৰ গুড়ি লৈ ল'লোঁ। কেঁচা পিঠাগুড়িখিনি লৈ এইখিনি মই ভালদৰে মঠিবলৈ ধৰিলোঁ। এনেকৈ মঠি থকাৰ মাজতে হাতত মই 1 চামুচ ৰিফাইণ্ড তেল লৈ ল'লোঁ। ৰিফাইণ্ড তেলখিনি লৈ এইখিনি মই ভালদৰে মঠি ল'লোঁ। ভালদৰে মঠি লোৱাৰ পিছত এইখিনি মই ঢাকনি মাৰি ল'লোঁ যাতে বতাহ লাগি শুকাই নাযায়। পুনৰ ঢাকনি গুচাই ল'লোঁ। এতিয়া মই পিঠাখিনি বনাম। সেয়ে পুনৰ এইখিনি অকণমান মঠি ল'লোঁ। অকণমান মঠি লোৱাৰ পিছত পুৰি বনোৱাৰ জোখতকৈ অকণমান সৰুকৈ লাড়ুকেইটা মই বনাই ল'লোঁ। লাড়ুকেইটা বনাই লৈ মই ঢাকনি মাৰি বাউলটোত ৰাখি দিলোঁ। বেছি পাতলো নহয়, বেছি ডাঠো নহয়, এনেকুৱাকৈ মই এখন বেলি ল'লোঁ।
তারপিছত গোল বনাবৰ কাৰণে মই পুৰো বাউলতাই দি ভিডিঅত দেখুৱাৰ দৰে পুৰিখন কাটি ললোঁ। তাৰপিছত এখন চামুচেৰে এচামুচ কৰি মই আপেলৰ পুৰ লৈ পিঠাখনত লৈ ললোঁ। অকণমান পানী লৈ মই পিঠাখনৰ চাৰিওকাষত লগাই ললোঁ। পানীখিনি লগাই লৈ মই পিঠাখনৰ ছাইড দুটা ভালকৈ ভিডিঅ'ত দেখুৱাৰ দৰে চেপি দিলোঁ। পানীখিনি লগালোঁ কাৰণ যাতে ভাজোঁতে এইখিনি ফাটি ওলাই নাহে। এনেকৈ মই কেইখনমান পিঠা বনাই ললোঁ। পিঠাকেইখন বনাই লৈ পুনৰ মই এবাৰ ছাইডবিলাক চেপি ললোঁ। এতিয়া পিঠাখিনি ভাজিবৰ কাৰণে গেছত মই এটা সৰু চাই কেৰাহী উঠাই দিলোঁ। কেৰাহীটো গৰম হোৱাত ইয়াত মই পিঠাখিনি ভাজিবৰ জোখৰে ৰিফাইন তেল লৈ ললোঁ। তেলখিনি গৰম হোৱাত বনাই লোৱা দুখন পিঠা মই গৰম তেলত দি দিলোঁ আৰু গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ললোঁ। মিডিয়াম ফ্লেমতে মাজে মাজে ওলটাই থাকি পিঠাকেইখন মই এক মিনিটমান ভাজি ললোঁ। মাজে মাজে ওলটাই থাকি এক মিনিটমান ভজাৰ পিছত মই পিঠাকেইখন উঠাই ললোঁ। এনেকৈ মই বাকীখিনি পিঠাও ভাজি ললোঁ। এই পিঠাখিনি গৰমে গৰমে খাবলৈ বহুত সোৱাদ লগা হয়। মঠিলাও চাউলৰ গুড়িখিনি টাইট কণ্টেইনাৰত ভৰাই দুদিনলৈকে ৰাখি ফ্ৰিজত থৈ খাব পাৰি আৰু যেতিয়াই মন যায় অকণমান পানী সানি এইখিনি পুনৰ মঠি আমি পিঠাখিনি বনাই খাব পাৰোঁ। ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।